বহুত দিনৰ পৰা হেৰ স্কুটি এখন লোৱা সপোন আছিলে, আজি ছেকেণ্ড হেণ্ড এখন উঠাই দিলো আৰু। বহুত দিনৰ পৰা কথা পাতি আছিলো গাড়ী মালিকৰ লগত, বোলো কাহানিকে হ'ব কাহানিকে হ'ব, আজি হ'ল গাঁও, ধুনীয়াকে মালা চালা পিন্ধাই মেলি লৈ আহিছো। যাওঁ যাওঁ, হেৰি সিহঁতি ৰখি আছে নহয় আমাৰ মিনতি সিহঁতি, লৈ যাওঁ আৰু, ধুনীয়াকে ফুটছত দিব লাগিব আৰু, যাওঁচোন। আগতে হেৰি পুৰণা ভেচপাৰ এখন আছিলে, সেইখন যদি তেনি নিব লাগে দিগদাৰ হয়। মই বোলো নহ'ব আৰু দেই, ধুনীয়াকে এখন কিনিব লাগিব, বেছি পইচা পাতিও নাই আৰু, ছেকেণ্ড হেণ্ড এখন আৰু 35,000 টকা দি পিনি লৈ আনিলো। কেনি যায় হয়নে? এইখন উঠাই দিলো আৰু, খালি ছেকেণ্ড হেণ্ড নতুন নহয়। এখন বেছি নহয়, ছেকেণ্ড হেণ্ড হে। আপুনি জমাই কিন্তু দেই, বেলেগ জমাইছে কিন্তু, 4,000-5,000 টকাত নাপায় নহয়। মই এখন 35,000 টকা দি পিনি আনিছো, গম পাইছানে? যাওক যাওক, ময়ো স্কুটিখন এৰি নিওঁ আকৌ, সিহঁতি ৰখি আছে নহয় ফুট দিবলৈ, যাওঁ দেই মই। হ'ব, ঘৰলে যাবি পাৰ্টি খাবিগে, মই যাওঁ তেতিয়াহ'লে দেই। বাই বাই, খালি ডেইলি বাইদেউ।
হব বলিহে মই এটা ভাবি আছো দেই যাওঁচোন তথাপি পাহৰি থাকিলো নহয় মিঠা কথা কি বুলি কয় এতিয়া ঘপককে গৈ পিনি লৈ আনিমগে স্কুটিখন হ'ল যেতিয়া নে কি কোৱা ফুটটো লগাই দিয়া লগাই দিয়া লগাই দিয়া ধুনীয়াকে ফুটটো এই চুনু মুনু কেনেকুৱা বুলি স্কুটিখন হয়নে উঠিব পাৰিবি এতিয়া ঘপককে টাউনৰ পৰা গৈ পিনি মিঠাই আনোগে মানুহবোৰ আহিব নহয় বাটতে লেকমিও পালে হেৰি বাপুকণ দাদাইও পালে বোলে মিঠাই খাবলে আহিম বোলো আহিব আহিব বোলো তেনেকে কলো বৈ বৈ দুইটা উঠ এতিয়াই উঠ যোৱা যোৱা মিঠাই আনোগে নহয় সেই গোটেইকেইটা খাম আৰু বিশ টাকা আমি কিনিবলৈও নাই দৰকাৰ নাই যাওঁগে পাই মই